হাই গাইস, তো ওয়েলকাম আমাৰ এইটো চলে ব্লগ এনজলে আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি জানিয়ে চাগে আজি কি আছে সকলোৱে জানে। তো আজি শিৱৰাত্ৰি আছে, তো আজি আমি আপোনালোকক দেওশালা যাম। আমি তো আজি আমি দেখুৱাম, তো দেওশালত আজি বহুত ডাঙৰ মেলা এটা হয়, শিৱৰাত্ৰি উপলক্ষে হয়। তো শিৱৰাত্ৰি দিনে হয়, তো আমি দেখুৱামগৈ। তো আমি চাইকেললৈ গৈ আছোঁ, মোৰ লগত আছে এফালে মামা আছে, তো দেখিছোঁ চাগে। তো আমি দুইটাই গৈ আছোঁ। আমি দেওশাল যোৱাৰ আগতে মানে আমি আৰু এঠাইত যাম, চাই যাম। আমি ইফালে সীতা জখলা আছে ওচৰতে, তো সীতা জখলা যাম। তো সীতা জখলা ফাৰ্ষ্টে সোমাই তাৰপিছত আমি দেওশাল যাম। তো ভিডিঅ'টো চাই যাওক, ভিডিঅ'টো তো ভাল। পালোহি, তো এইটোৱে হৈছে সীতা জখলা মন্দিৰ। তো ওপৰতো বোলে আছে, তো ওপৰলৈ গৈ আছোঁ আমি। তো এইটো পাহাৰটো বগাব লাগিব। তো এইবিলাক ভক্তবোৰ গৈ আছে, আগত দেখা পাইছে চাগে। তো আমিও যাম। মামা যাবলৈ ৰেডি নে? বলক। গাইছ, মন্দিৰ এইটোৱে হয়। তো আমি ওপৰলৈ যাম, ওপৰত গৈ মানে ধুনীয়া ভিউ দেখাম। তো চাই যাওক, আগত গোবিন গৈ আছে, এয়া চাওক বহুত মানুহ আহিছে। আৰু তো কিমান মজা মজা নাজাৰা আহে ইয়াৰ পৰা, দেখাম দেখাম চব দেখাম। আগে ওপৰত গৈ লওঁ, মানে আধা আধা দেখা গ'লে ভাল নালাগিব। গতিকে বহুত ভাল লাগিছে। চাওঁ, তামাং ওপৰলৈ আহি আছোঁ। তো গেছ, আমি তলৰ পৰা 300 মিটাৰমান ওপৰলৈ উঠিলোঁ। সাৰা গৰা তামাম, তো এয়া মোৰ লগত আছে গোবিন। ভাল লাগিছে, বহুত ভাল লাগিছে। তো কেনেকুৱা লাগিছে ওপৰত আহি? বহুত ভাল ভালে লাগিছে, কিন্তু বহুত ভাল লাগিছে দেই। কি ক'ব পাৰিছে, চকু মেলি চাই আৰু এইটোৱে আশা কৰিছোঁ। তো গেছ চাই যাওঁ, ওপৰত মানুহ আছে। চাওকে, বহুত মানুহ পিছফালে। তো আৰু ইফালে তলৰ ফালেও আছে, ওপৰফালে আছে, চবফালে মানুহ এমান। তো এইখন চাওক, তো ইয়াতে, তো আপুনি বিশ্বাস কৰে নে নকৰে নাজানো, তো ইয়াতে এখন সোণৰ নাও দাবিছিল। তো তাৰ কাহিনীটো ইমান ভালদৰে নাজানো বাৰু, তথাপিও যিমানখিনি জানো সেইখিনিকে কৈছোঁ আৰু। তলৰ পৰা আহি আহি ইয়াৰ পালোহি। তো বহুত পানী লাগিছে,
তো এয়া চাওক সীতাজখলা মন্দির, সৰু সৰু মন্দির, তো কিমান ভাল লাগিছে চাওক। তো এয়া চাওক, এটো এটা আছে, তো এইফালে পাৰ ইয়াতে এটা আছে, তো আছে দেখা দিম। তো এয়া চাওক সীতা, এয়া সীতা কাৰণে। তো এইবিলাক পাৰ আছে, পাৰ মানে বহুত আছে, মানে এতিয়া এনেকৈ দেখাব নোৱাৰিম, মানে আমি একো নানিলোঁ ন, আগে যদি দেওশাল যোৱা হয় তেতিয়াহ'লে কিবা আনিব পাৰিলোঁ হয়, আনি কিনে যদি বুট কিবা কিবি যদি ছটিয়াই দিয়ে গোটেইবিলাক পাৰ নামি আহে য'ত পাৰ আছে, তেতিয়া মানে বহুত পাৰ দেখা পায় আৰু। তো আমাৰ ইয়াত হৈ গ'ল, তো এতিয়া আমি দেওশাল যাম, তো আমাৰ দেওশালতে লগ পাব, তো বলক। তো গাইছ, আমি ফাইনেলি দেওশাল পালোহি, তো আজি মেলা যিহেতু, তো গাড়ীবোৰ য'তে পতে থ'বলৈ দিয়া নাই, তো ছাইডত থৈ দিব দিছে, তো আমি চাইকেল লৈ আহিছোঁ যিহেতু আমাৰ কোনো কথা নাই। তো এয়া দেখিছে, তো বলক আগত দেখাই আছোঁ মেলাখন। তো এয়া চাওক, আমি বি এম ডব্লিউ আমি পাৰ্ক কৰিছোঁ, তো ফাইনেলি আমি আহি গ'লোঁ। তো কৈছে এয়া চাওক, তো দেওশাল মন্দিৰ জেলপি লৈছোঁ, তো মামে খাইছে, তো এইফালে জেলপি দি আছে দোকানীজনে। এই জালমুহে কাগজ বনাই দুখন জাপ কৰি কিনে জাপ। তো গাইজ, হাম খা রে হ্যাঁ জালমুই, তো কেসা লাগ রা হ্যাঁ মাম্মা জি,
মেবি খাৰা হওঁ তো গাইজ আম মানে পূজাশালীৰ পৰা আমি ওলাই আহিলোঁ তো আমি এতিয়া ঘৰলৈ যাওঁগৈ তো সেইকাৰণে কিবা অকণমান খাই পিনে তো ঘৰলৈ যাওঁগৈ সেইকাৰণে খাই লৈছোঁ তো গাইজ আমাৰ খাই হৈ গ'লতো সেইকাৰণে এতিয়া ঘৰলৈ আহিছোঁ তো আপোনালোকক দেখালোঁ দেওশালৰ পূজা চাই কেনেকুৱা পালে যদি ভাল লাগিছে লাইক কৰিব প্ৰজন্মৰে শ্বেয়াৰ কৰিব তো আমাৰ ভালে লাগিছে তো আপোনালোকৰ ভাল লাগিছে নাজানো তো আজিলৈ বাই পুনৰ এটা নতুন ভিডিঅ' লগ পাম আৰু ৰাতি কি বোলে ৰাতি কি হ'ব তাৰপিছত ৰাতিলৈ এটা ভিডিঅ' বনিব তো ভিডিঅ'টো চাবলৈ ৰেডি হৈ থাকক তো গতিকে আমি এইটো ভিডিঅ' এইখিনিতে সমাপ্ত কৰিছোঁ বাই বাই